Hello everyone, Assalamualaikum. Ki khobor apnalokor akha kor apnalok sokolu bhale ase buli moi apnalokor dua aru akibadot bohut beshi bhale asu. Aji nohoy video ru ekebare belek dhoron hobole goi ase karon viewersor demandot aji ahisu video tu loi aru ramzan mah no ramzan mah kane okonman digdar hoy jodi aji ekonman mane free hoy homoy somoy uluai pura তো ভাবিছো আজি ভিডিওটো বনোৱা যাওক কাৰণ আপোনালোকৰ ডিমান্ডৰ কাৰণে হে ভিডিওবোৰ বনাও ন আৰু আপোনালোকে যদি কমেন্ট এটা কৰি মিলি কয় আমুকটো ভিডিও লাগে তেনেহলে নিদিয়াকে কেনেকে থাকো কওকচোন দিবটো লাগিব আপোনালোকক ন তেতিয়া আপোনালোকে ভাল পাব আমাৰ ভিডিওবোৰ চাই পেলে এগৰাকী ভিউৱাৰছে মোক প্ৰায়ে কমেন্ট কৰি আছে যে তেওক লাগে ইডৰ মেকআপ ভিডিও তো মই ভাবিছো মই জিয়ে লগাও তাকে তাৰে ওপৰত আপোনালোকক এটা মেকআপৰ ভিডিও বনাই দিম আৰু তাৰ লগতে মই আজি আনিছিলোঁ পাকিস্তানী ড্ৰেছ আৰু হে ড্ৰেছৰ লগতে মই আপোনালোকক মেকআপৰ ভিডিওটো দিম আৰু ট্ৰেণ্ডিংত যেতিয়া পাকিস্তানী ড্ৰেছবোৰ হৈ আছে আমাৰ সোৱালি বুৱাৰী সকলোৱে পিন্ধিব পাৰে সেইকাৰণে মই ভাবিলোঁ পাকিস্তানী ড্ৰেছৰ লগতে ভিডিওটো বনোৱা ভাল হ'ব তো হেৰু কাৰণে আজি পাকিস্তানী ড্ৰেছৰ অহা হৈ গ'ল এসপ্তাহৰ ওপৰে হৈ গ'ল কিন্তু মই ভিডিঅটো বনাবলৈ সময় পোৱা নাছিলোঁ কাৰণ ৰমজান মাহত ঘৰত বহুত বেছি কাম থাকে সেইটো কাৰণে তো আপোনালোকে সকলোৱে জানে ন তো কাম যে কিমান থাকে গতিকে মই বস্তুটো আনি ৰেডি কৰি ল'লোঁ তো এতিয়া মই যাওঁ ফাৰ্ষ্টে পিন্ধি ল'ম কাপোৰযোৰ যিহেতু মেকআপ এটা কৰিবলৈ কাপোৰৰ ওপৰত ডিপেণ্ড কৰে তো সেইটো কাৰণে ফাৰ্ষ্টে পিন্ধি ল'ম মই কাপোৰযোৰ দেৰি নকৰি তেনেহ'লে আহক ভিডিঅ'টোৰ মাজলৈ প্ৰথমতে আপোনালোকক মই পাৰ্চেলটো দেখাই লওঁ আৰু এয়া দেখিছে নহয় বহুত ধুনীয়া এটা পেকেটিঙত আহিছে যিহেতু আপোনালোকে গম পায়ে ট্ৰেণ্ডিঙত পূৰা চলি আছে পাকিস্তানী চুট তো তাৰে মাজত মই এযোৰ আনিলোঁ যিযোৰ মোক ভাল লাগি আছিলে কাপোৰযোৰ মই আপোনালোকক ধুনীয়াকৈ মেলি দেখাইছোঁ এযোৰ হয় কাপোৰযোৰ এইটো হয় কুৰ্তিটো ব্লেক কালাৰত আছে আৰু গোটেই হোৱাইট কালাৰত এম্ব্ৰইডাৰী কৰা আছে আৰু তলৰ ফালে এনেকুৱা কাম কৰা আছে ঠিক পিছফালেও এনেকুৱা ধৰণৰ তলৰ চাইডে কাম কৰা আছে আৰু উৰ্ণাখন বহুত বেছি ডাঙৰ ধুনীয়া হয় উৰ্ণাখনটো ঠিক তেনেকৈ কাম কৰা আছে পেণ্টটো একেবাৰে চিম্পুল হয় আৰু মোৰ কাৰণে এল চাইজ এম চাইজত হৈ যায় সেইটো কাৰণে মই এল চাইজতে আনিলোঁ এইটো থুলমূলকৈ আপোনালোকক দেখাই দিলোঁ অকণমান আৰু স্পেচিয়েলি আপোনালোকে কাপোৰযোৰৰ কাৰণে কমেণ্ট কৰিব যে কাপোৰযোৰ কেনেকৈ লাগিছে আপোনালোকক পিছফালে একো নাই আৰু তলৰ ফালে আছে আপোনাৰ এনেকুৱা কাম কৰা এয়া তলৰ ফালে আছে তো কাপোৰযোৰৰ কাৰণে স্পেচিয়েলি আপোনালোকে এটা কমেণ্ট কৰিব দেই মেকআপ কৰিবৰ কাৰণে প্ৰথমতে চুলিখিনি ঠিক কৰি ল'ব লাগে নহ'লে মেকআপ কৰিবলৈ বহুত বেছি দিগদাৰ হয় আৰু এতিয়া মই প্ৰথমতে লগা ময়শ্চাৰাইজাৰ যোনটো মই ডেইলি ইউজৰ কাৰণে লগাওঁ আৰু আপোনালোকে নিজৰ যোনটো ময়শ্চাৰাইজাৰ লগায় সেইটো লগাই ল'ব আৰু মুখত আৰু ডিঙিত সমানে লগাব নহ'লে ডিঙিটোত বহুত বেছি বেয়া দেখায় এতিয়া মই মুখত আৰু ডিঙিত ধুনীয়াকৈ লগাই ল'লোঁ মোৰ ময়শ্চাৰাইজাৰ যোনটো লগাওঁ সেইটো আৰু 2 মিনিটৰ পাছত মই এইটো লগাইছোঁ লেকমি নহয় এইটো বিবি ক্ৰীম পঞ্চ হোৱাইট বিউটিৰ আৰু এইটো মই এয়া অকণমান লৈ লৈছোঁ তাৰপিছত মই ফুটফুটকৈ দি দিম যদিহে ৰ'দত ওলায় তেনেহ'লে আপোনালোকে ছানক্ৰীম ব্যৱহাৰ কৰিব মই যিহেতু ৰ'দত ওলোৱা নাই সেইটো কাৰণে মই ছানক্ৰীম ব্যৱহাৰ কৰা নাই এতিয়া মই বিবি ক্ৰীমটো গোটেই হাতেৰে মই ব্লেণ্ড কৰি লৈছোঁ আৰু ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইটো কাৰণে মই স্পীড কৰি দিছোঁ আৰু মই ডিঙিটো লগাইছোঁ মুখতো লগাইছোঁ ডিঙিত লগাবলৈ আপোনালোকে মেকআপ পাহৰি নাযাব বিবি ক্ৰীম লগোৱাৰ পাছতে মই আইব্ৰুটো বনাই লৈছোঁ আৰু ক্ৰীম ময়শ্চাৰাইজাৰ হওক যিয়ে হওক লগোৱাৰ পাছত 2 মিনিট 2 মিনিট ৰখি ল'ব নহ'লে মেকআপটো পূৰা চটকা চটকা হৈ যায় উঠি যাব লয় সেইটো কাৰণে দিগদাৰ আইব্ৰুটো অঁকাৰ পাছতে মই এটা লৈছোঁ ফাউণ্ডেশ্যন আৰু ফাউণ্ডেশ্যনৰ পৰা মই দুটুপমান ল'ম আৰু তাতে লৈছোঁ এডাল ব্ৰাছ এয়া মই দুটুপালমান ল'লোঁ লৈ পেলাই মই আইব্ৰুটো ছেটিং কৰিম যিহেতু ৰমজান মাহ সেইটো কাৰণে থ্ৰেডিং কৰা হোৱা নাই সেই গতিকে মই ফাউণ্ডেশ্যন দি ছেটিং কৰি লৈছোঁ আইব্ৰুটো এতিয়া মই লগাম ফাউণ্ডেশ্যন আৰু মোৰ বিবি ক্ৰীমটো লগোৱাৰ পাছতে মই আইব্ৰুটো বনাইছিলোঁ আইব্ৰু বনাওঁতে যিহেতু মোৰ 3 মিনিটমান সময় লাগিছে সেইটো কাৰণে মোৰ এতিয়া ফাউণ্ডেশ্যন লগাব পৰা সময় হৈ গৈছে আৰু মই আঙুলি দি পূৰা ফুটফুটকৈ দি লৈছোঁ তাৰপাছত মই ব্লেণ্ডাৰটো পানীত অকণমান ডুবাই ল'ম পানীত ডুবাই লৈ মানে ভাল হয় ব্লেণ্ড কৰিবলৈ শুকান শুকান হৈ থাকিলে মানে স্কিনখনত অকণমান দিগদাৰ হয় শুকান শুকান হৈ থাকে যে তাৰপৰা তিয়াই ল'লোঁ তিয়াই লৈ পেলাই মই এতিয়া ধুনীয়াকৈ টেপ টেপ কৰি দিছোঁ আৰু টেপ টেপ কৰি লগাব আপোনালোকে মচি নিদিব আৰু যদিহে আপোনালোকে ৰ'দত ওলাই যাব তেনেহ'লে আপোনালোকে ছানক্ৰীম ব্যৱহাৰ কৰিব আৰু মই যোনটো ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰোঁ মই সেই ময়শ্চাৰাইজাৰটোত মোৰ SPF 25 আছে সেইটো কাৰণে মোৰ ইমান বেছি ৰ'দত ওলোৱা নহয় কাৰণে সেইটোৱে মোৰ হৈ যায় এতিয়া মই কৰি লৈছোঁ কণ্টৰ আৰু এইখন প্লেটতে মোৰ হাইলাইট ব্লাছাৰ আৰু কণ্টৰ গোটেইকেইটা আছে
আৰু মোৰ নাকটো অকণমান ডাঙৰ সেইকাৰণে মই নাকটো কণ্ট্ৰল কৰিবলগীয়া হয়। নৰ্মেলি মই এনেকৈ ইমান মেকআপ চেকআপ নকৰোঁ, বিয়া খাব গ'লেহে মই মেকআপ অকণমান কৰোঁ, নহ'লে মই অকণমান চিচি ক্ৰীম বেবি ক্ৰীম কিবা এটা লগাই লওঁ, লগোৱাৰ পাছতে মোৰ আৰু কাজল আৰু আইলাইনাৰটো লগাই লওঁ, লগাই লোৱাৰ পাছত লিপষ্টিক লগাই দিলে মোৰ মেকআপ হৈয়ে যায়। কণ্ট্ৰলটো কৰাৰ পাছতে মই এতিয়া লগাইছোঁ ব্লাছাৰ, আৰু মই কোনকেইটা কালাৰ লগাইছোঁ গোটেইকেইটা আপোনালোকক দেখাই দেখাই দিছোঁ। যিহেতু ক'লা কাপোৰৰ লগত আপোনালোকৰ মেৰুন কালাৰ আৰু ব্ৰাউন কালাৰটো অকণমান মিলে, সেইটো কাৰণে মই এইটো মেৰুন কালাৰত আছে অলপমান লগাই লৈছোঁ। আৰু এতিয়া মই অকণমান হাইলাইট কৰি লৈছোঁ ব্লাছাৰটোৰ ওপৰত, তেতিয়াহে মেকআপটো শ্বাইনিং কৰি থাকিব। এতিয়া মই নাকটো এয়া হাইলাইট কৰি লৈছোঁ, আৰু হাইলাইট কৰিলেহে মেকআপটো শ্বাইনিং এটা আহে। এতিয়া মই কৰিম আই মেকআপটো, আৰু এইটোৱে হৈছে আই শ্বেডৰ প্লেটটো। আৰু ক'লা কাপোৰ পিন্ধিছোঁ বুলিয়ে এইটো কথা নহয় যে স্মকি আই বনাই ল'ব লাগিব ক'লা কাপোৰৰ লগতে, সেইটো নহয়। ক'লা কাপোৰৰ লগত মেৰুন কালাৰ বহুত ধুনীয়া সাজে, আৰু মই মেৰুন কালাৰৰে মই আইজটো বনাই ল'ম আই মেকআপটো। আৰু মই মেৰুন কালাৰৰ আই মেকআপটো ভালেই পাওঁ, সেইটো কাৰণে মই মেৰুন কালাৰত মই আই মেকআপটো বনাই লৈছোঁ। আৰু আই মেকআপটো মই ইমান পাৰ্ফেক্টলি নাজানো, হ'লেও আপোনালোকৰ বাবে মই বনাই আছোঁ, আপোনালোকে চাই যাব, চালে মানে বুজি পাবই ন। মেৰুন কালাৰটো কৰি অকণমান মই ক'লা কালাৰ এটা লৈছোঁ, আউট অফ কৰ্ণাৰৰ পৰা মই অকণমান ওপৰফালে এনেকৈ লৈ গৈছোঁ, আৰু গোটেইটো মই এনেকৈ এটা মিলাই লৈ পেলাই মেকআপ এটা কৰি লৈছোঁ। যিহেতু মই আপোনালোকক আইডিয়াটো দি দিছোঁ যে ব্লেক কালাৰৰ কাপোৰৰ লগত মেৰুন কালাৰৰ আই মেকআপ ধুনীয়া মিলে, আৰু আপোনালোকে কৰিব পাৰে, এইটোৱে নহয় স্মকি আই বনাব লাগিব। এনেকৈ মই দুটা চকুৰ মেকআপটো কৰি ল'লোঁ। মেকআপটো কৰাৰ পাছত এতিয়া মই লগাম এয়া মাস্কাৰা, আৰু যদি মেকআপ কৰোঁ মাস্কাৰা আইলাইনাৰ নলগাওঁ নহয় তেতিয়াহ'লে একেবাৰে মেকআপৰ লুকবোৰ ভাল নালাগে। আৰু মই এতিয়া মাস্কাৰাটো ধুনীয়াকৈ লগাই লৈছোঁ। আই মেকআপটো যিহেতু কৰিছোঁ, এতিয়া আইটোৰ তলৰ ভাগৰ যোনডোখৰত আছে আৰু ইনাৰ কৰ্ণাৰৰ পৰা আউট অফ কৰ্ণাৰলৈকে এইডোখৰটো কৰিব লাগিব ন, এতিয়া মই সেইডোখৰ এয়া কৰি লৈছোঁ ধুনীয়াকৈ। এতিয়া মই লগাম আইলাইনাৰ, আৰু আইলাইনাৰটো একেবাৰে পাতলকৈ লগাইছোঁ, বহুত বেছি ডাঠকৈ লগাই লোৱা নাইকিয়া। আই মেকআপটো হোৱাৰ পাছতে আইলাইনাৰটো যিহেতু লগাই দিছোঁ, এতিয়া চাওক আই মেকআপটো অকণমান বহুত ধুনীয়াকৈ উঠি আহিছে আৰু ভাল লাগিছে আই মেকআপটো এয়া। আৰু মই এতিয়া অকণমান লগাই লৈছোঁ পাতলকৈ কাজল, আৰু কাজল মই গোটেই চুকটোলৈকে লগাই নিদিওঁ, অকণমানকৈ লগাম আৰু আধাৰ পৰা লগাম। যেতিয়া আমি আই মেকআপো কৰোঁ আই লুকছটো, তেতিয়াহে আহে যেতিয়া আমি আইলাইনাৰ আৰু কাজলটো মাস্কাৰা যেতিয়া ধুনীয়াকৈ লগাই লওঁ, তাৰ পাছতেহে আহে। আৰু মই হাতখন লাগি লাগি ব্লাছাৰটো অকণমান গুচি গৈছে, আকৌ এবাৰ মই কৰি লৈছোঁ। ইয়াৰ পাছতে মই লগাম লিপষ্টিক, আৰু আপোনালোকে ব্লেক কালাৰৰ কাপোৰৰ লগত ৰেড লিপষ্টিক লগাব, চাব কিমান ধুনীয়া লাগিব, আৰু মুখখনৰ খুব ধুনীয়া এটা গ্ল' আনিব, আৰু পূৰা ধুনীয়া মানে পূৰা লাগে, ধুনীয়া লাগে মেকআপটো। তো মই এয়া আপোনালোকৰ মুখৰ আগত দেখাই দিছোঁ, ৰেড কালাৰৰ লিপষ্টিক লগাইছোঁ, আৰু আপোনালোকে চাওক কিমান ধুনীয়া লাগিছে মেকআপটো, হয়নে বাৰু। মেকআপটো হৈয়ে গৈছে, আৰু মই এতিয়া কাণফুলি লৈছোঁ দুযোৰ, দুযোৰ মই হোৱাইটতে আনিছোঁ, আৰু চাইছোঁ কোনযোৰ পিন্ধিলে ভাল লাগিব। আৰু মই এইযোৰ ঝুমকাযোৰ পিন্ধি লৈছোঁ, ঝুমকাযোৰ যিহেতু পিন্ধিলে মানে ভাল লাগিব মেকআপটোৰ লগত কাপোৰযোৰৰ লগত, আৰু মই এয়া আপোনালোকে চাব ঝুমকাযোৰ পিন্ধাৰ পাছতেহে ভাল লাগিছে। ঝুমকা পিন্ধাৰ পিছতে মই এতিয়া কৰি লৈছোঁ চুলিখিনি ঠিক, চুলিখিনি মই এনেকৈ মাজতে হেতা ফালি মেলি এতিয়া দুটা ক্লিপ লগাই দিম, আৰু এনেকৈ ভাল লাগে, আৰু মই এনেকৈ ফনিয়াও প্ৰায়ভাগে মোক এনেকৈ ভাল লাগে, আৰু চুলিখিনি মেলি থাকিলেহে কাপোৰযোৰৰ লগত বহুত বেছি ধুনীয়া লাগিছে। আপোনালোকক গোটেই সম্পূৰ্ণ লুকটো মই দেখাই আছোঁ, আৰু এইফালে মোৰ এয়া সম্পূৰ্ণ মেকআপ লুকটো হৈ গ'ল। আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু জনাবচোন, আৰু এই ব্লেক কালাৰৰ কাপোৰযোৰৰ লগত মোৰ মেকআপটো কেনেকুৱা লাগিছে একেবাৰে আপোনালোকে জনাব নাপাহৰিব। আৰু যদিহে আপোনালোকে এই কাপোৰযোৰৰ লিংক বা ক'ড কিবা লাগে তেনেহ'লে আপোনালোকে মোক ফটাফট কমেণ্ট কৰিব। আৰু এইফালে চাওক, এয়া মই ওচৰৰ পৰা পূৰা মেকআপ লুকটো আপোনালোকক দেখাই দিছোঁ, আৰু ইয়াৰিংছযোৰ লগত মেকআপ লুকটো পূৰা কাপোৰযোৰৰ লগত ধুনীয়াকৈ মিলি গৈছে।
আৰু আপোনালোকক যদিহে আকৌ এবাৰ কৈছোঁ কোডটো যদি লাগে কৈ দিব আৰু নহ'লে কি হয় সোনকালে সোনকালে আউট অফ ষ্টক হৈ যায় এইবিলাক কাপোৰ আৰু খুব বেছি ট্ৰেণ্ডিঙত আছে এইকেইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰে ঈদৰ কাৰণে আৰু মই আগতীয়াকৈ ল'লোঁ লৈ পেলাই মই আপোনালোকক মেকআপৰ কাৰণে ভিডিঅ'টো বনাই দিলোঁ ঈদৰ কাপোৰ আকৌ বেলেগকৈ ল'ম তেনেহ'লে আপোনালোকক মই ঈদৰ কাপোৰৰ বজাৰ কৰা আপোনালোকক ভিডিঅ' লৈ আহিম আৰু আপোনালোকক আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে মোৰ এই মেকআপৰ ভিডিঅ'টো তো কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তেতিয়াহে আপোনালোকৰ নিচিনাকৈ আৰু বেলেগেও তেতিয়া এনেকুৱা এটা মেকআপ ক্ৰিয়েট কৰিব পাৰিব এনেকুৱা এযোৰ কাপোৰ ল'ব পাৰিব ধুনীয়াকৈ আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰি দিব আৰু নতুনকৈ কোনোবা আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আকৌ লৈ আহিম নতুনকৈ এনেকুৱা ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজলৈ আজিলৈ আহোঁ বাই।